টেঙাখাটৰ বিভিন্ন ঠাইত উলহ মালহেৰে 77তম স্বাধীনতা দিৱস পালন। সমগ্র দেশৰ লগতে ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ বিভিন্ন ঠাইত উলহ মালহেৰে স্বাধীনতা দিৱস পালন কৰা পৰিলক্ষিত হয়। ইয়াৰ সমান্তৰালভাৱে টেঙাখাট আৰক্ষী থানাত পতাকা উত্তোলন কৰে টেঙাখাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া লক্ষ্মীনাথ দলেই। টেঙাখাট ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত পতাকা উত্তোলন কৰে চক্ৰ বিষয়া নিতুল খাটনিয়াৰ। টেঙাখাট মহাবিদ্যালয়ত জাতীয় পতাকা উত্তোলন কৰে মহাবিদ্যালয়ৰ অধ্যক্ষ যতীন্দ্ৰ নাথ গগৈয়ে। টেঙাখাট ব্যৱসায় সন্থাৰ পতাকা উত্তোলন কৰে ব্যৱসায় সন্থাৰ সভাপতি দীপক গগৈয়ে। ইয়াৰ লগতে টেঙাখাটৰ বিভিন্ন চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত বিদ্যালয়সমূহত উলহ মালহেৰে পালন কৰা পৰিলক্ষিত হয় স্বাধীনতা দিৱস। নমস্কাৰ। ভাৰতবৰ্ষজুৰি 77 সংখ্যক স্বাধীনতা দিৱস যি আয়োজন কৰা হৈছে তাত আমাৰ টেঙাখাট মহাবিদ্যালয়ৰ পৰিয়ালবৰ্গেও আজি পুৱা 8:30 বজাত মহাবিদ্যালয়ত আমাৰ যি জাতীয় পতাকা এই আমি উত্তোলন কৰা হ'ল। আৰু ইয়াৰ লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে NCC কেডেটসকল আৰু আমাৰ মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু কৰ্মচাৰীবৃন্দ ইয়াত উপস্থিত আছিল। আমি আজি এই পবিত্ৰ দিনটোত সকলো ৰাইজলৈ আমি মহাবিদ্যালয়ৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। স্বাধীনতা এক ডাঙৰ বিষয়, গতিকে আমাৰ কেৱল তথাকথিত স্বাধীনতাই নহয়, আমি ইয়াৰ লগত আমাৰ ব্যক্তিগত যি স্বাধীনতা, বাক স্বাধীনতা আৰু অৰ্থনৈতিক স্বাধীনতা, এই সমস্তখিনি আমি বজাই ৰাখিব পাৰিলেহে আমাৰ স্বাধীনতা অৰ্থবহ হয়। গতিকে এই স্বাধীনতাৰ লগত সংগতি ৰাখি আমি যোৱাকালি অৰ্থাৎ 14 আগষ্ট তাৰিখে আমি মহাবিদ্যালয়ত মেৰী মাটি মেৰী দেশ এটা অনুষ্ঠান আমি আয়োজন কৰি গৈছোঁ। এই অনুষ্ঠানত আমি গছপুলি বিতৰণ কৰিছিলোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত। আমি মহাবিদ্যালয়ৰ চৌহদত আমি গছপুলি ৰোপণ কৰিলোঁ আৰু তাতোতকৈ এটা ডাঙৰ কথা, আমি মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত আমাৰ যিসকল জাতীয় বীৰ তেওঁলোকক স্মৰণ কৰি পেলাই আমি বক্তৃতা অনুষ্ঠানো আমি ইয়াত আয়োজন কৰিছিলোঁ। এইটো এটা ডাঙৰ কাৰ্যসূচী এই স্বাধীনতা দিৱসৰ প্ৰাক্ষণত। তাৰোপৰি আৰু দুদিনৰ পূৰ্বে আৰু এটা আমি মহাবিদ্যালয়ত অনুষ্ঠান পাতিছিলোঁ। আমি সেই অনুষ্ঠানটো আছিল যে মেণ্টেল হেল্থ এৱাৰনেছ প্ৰগ্ৰেম। গতিকে এই অনুষ্ঠানটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ অনুষ্ঠান বুলি আমি ভাবিছোঁ। এইটো কাৰণেই যে আমাৰ মহাবিদ্যালয়ত যিসকল ছাত্ৰ ছাত্ৰী পঢ়িছে বা আজিকালি যুৱ প্ৰজন্মৰ যি মানসিক অস্থিৰতা আহিছে, গতিকে তাক সুস্থিৰ কৰি তুলিবৰ কাৰণে এনেকুৱা ধৰণৰ এৱাৰনেছ বা সজাগতাবিলাক খুব দৰকাৰ হৈছে। গতিকে এই ছাত্ৰ ছাত্ৰীসকলৰ যি যুৱ উশৃংখলতাই হওক বা মানসিক ভাৰসাম্যতাহীন হোৱাক আমি লক্ষ্য কৰি এই অনুষ্ঠানবিলাক পাতি আমি ছাত্ৰ ছাত্ৰীসকলক এক সুস্থ আৰু শৈক্ষিক পৰিৱেশ গঢ়ি তুলিবৰ কাৰণে আমি আহ্বান জনাই এই অনুষ্ঠানটো পাতিছিলোঁ। মূলতঃ আমি টেঙাখাট মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰী আৰু অঞ্চলটোৰ উন্নতিৰ কাৰণে আমি গতানুগতিকভাৱে আৰু কিছুমান নতুন আঁচনি আৰু অনুষ্ঠান পাতি পেলাই আমি কামখিনি আগবাঢ়ি গৈছোঁ। গতিকে আমি পুনৰ কৈছোঁ যে আজি এই 77 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে আমি আজি সমবেত হৈছোঁ। গতিকে সকলোকে পুনৰবাৰ আমাৰ মহাবিদ্যালয়ৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছতে আজি এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি আমাৰ মহাবিদ্যালয়ৰ যিসকল NCC কেডেট আছে তেওঁলোকে আমাক মাৰ্চ পাষ্ট কৰি দেখুৱাব। গতিকে আপোনালোকে সকলোৱে ইয়াক উপভোগ কৰিব, খুব আনন্দদায়ক হ'ব বুলি ভাবিছোঁ। আৰু আমাৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয় আমি ঘোষণা কৰিব বিচাৰিছোঁ যে মহাবিদ্যালয়ৰ যিসকল NCC কেডেটে ইতিমধ্যে প্ৰাক্তন NCC কেডেট হিচাপে হৈছে তেওঁলোকে ইণ্ডিয়ান আৰ্মিত মানে তেওঁলোকে চাকৰি পাইছে আৰু তেওঁলোকৰ ধৰণৰ 3জন আজি ইণ্ডিয়ান আৰ্মিত চাকৰি কৰি থকা ছাত্ৰ বা NCC কেডেটে আজি তেওঁলোকৰ ছুটীত আহি পেলাই আমাৰ মহাবিদ্যালয়ত এই কাৰ্যসূচীত যোগদান কৰিছে। এইটো আমাৰ মহাবিদ্যালয়ৰ কাৰণে অত্যন্ত গৌৰৱৰ বিষয়। ধন্যবাদ। টেঙাখাটৰ পৰা ব্ৰজেন গগৈ, ৰিপৰ্ট এনিটাইম 24। টেঙাখাটৰ বিভিন্ন ঠাইত উলহ মালহেৰে 77তম স্বাধীনতা দিৱস পালন। সমগ্র দেশৰ লগতে ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ বিভিন্ন ঠাইত উলহ মালহেৰে স্বাধীনতা দিৱস পালন কৰা পৰিলক্ষিত হয়। ইয়াৰ সমান্তৰালভাৱে টেঙাখাট আৰক্ষী থানাত পতাকা উত্তোলন কৰে টেঙাখাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া লক্ষ্মীনাথ দলেই। টেঙাখাট ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত পতাকা উত্তোলন কৰে চক্ৰ বিষয়া নিতুল খাটনিয়াৰ। টেঙাখাট মহাবিদ্যালয়ত জাতীয় পতাকা উত্তোলন কৰে মহাবিদ্যালয়ৰ অধ্যক্ষ যতীন্দ্ৰ নাথ গগৈয়ে। টেঙাখাট ব্যৱসায় সন্থাৰ পতাকা উত্তোলন কৰে ব্যৱসায় সন্থাৰ সভাপতি দীপক গগৈয়ে। ইয়াৰ লগতে টেঙাখাটৰ বিভিন্ন চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত বিদ্যালয়সমূহত উলহ মালহেৰে পালন কৰা পৰিলক্ষিত হয় স্বাধীনতা দিৱস। নমস্কাৰ। ভাৰতবৰ্ষজুৰি 77 সংখ্যক স্বাধীনতা দিৱস যি আয়োজন কৰা হৈছে তাত আমাৰ টেঙাখাট মহাবিদ্যালয়ৰ পৰিয়ালবৰ্গেও আজি পুৱা 8:30 বজাত মহাবিদ্যালয়ত আমাৰ যি জাতীয় পতাকা এই আমি উত্তোলন কৰা হ'ল। আৰু ইয়াৰ লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে NCC কেডেটসকল আৰু আমাৰ মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু কৰ্মচাৰীবৃন্দ ইয়াত উপস্থিত আছিল। আমি আজি এই পবিত্ৰ দিনটোত
সকলো ৰাইজলৈ আমি মহাবিদ্যালয়ৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। স্বাধীনতা এক ডাঙৰ বিষয়, গতিকে আমাৰ কেৱল তথাকথিত স্বাধীনতাই নহয়, আমি ইয়াৰ লগত আমাৰ ব্যক্তিগত যি স্বাধীনতা, বাক স্বাধীনতা আৰু অৰ্থনৈতিক স্বাধীনতা, এই সমস্তখিনি আমি বজাই ৰাখিব পাৰিলেহে আমাৰ স্বাধীনতা অৰ্থবহ হয়। গতিকে এই স্বাধীনতাৰ লগত সংগতি ৰাখি আমি যোৱাকালি অৰ্থাৎ 14 আগষ্ট তাৰিখে আমি মহাবিদ্যালয়ত মেৰি মাটি মেৰি দেশ এটা অনুষ্ঠান আমি আয়োজন কৰি গৈছোঁ। এই অনুষ্ঠানত আমি গছপুলি বিতৰণ কৰিছিলোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত। আমি মহাবিদ্যালয়ৰ চৌহদত আমি গছপুলি ৰোপণ কৰিলোঁ আৰু তাতোতকৈ এটা ডাঙৰ কথা, আমি মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত আমাৰ যিসকল জাতীয় বীৰ তেওঁলোকক স্মৰণ কৰি পেলাই আমি বক্তৃতা অনুষ্ঠানো আমি ইয়াত আয়োজন কৰিছিলোঁ। এইটো এটা ডাঙৰ কাৰ্যসূচী এই স্বাধীনতা দিৱসৰ প্ৰাক্ষণত। তাৰোপৰি আৰু দুদিনৰ পূৰ্বে আৰু এটা আমি মহাবিদ্যালয়ত অনুষ্ঠান পাতিছিলোঁ। আমি সেই অনুষ্ঠানটো আছিল যে মেণ্টেল হেল্থ এৱাৰনেছ প্ৰগ্ৰেম। গতিকে এই অনুষ্ঠানটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ অনুষ্ঠান বুলি আমি ভাবিছোঁ। এইটো কাৰণেই যে আমাৰ মহাবিদ্যালয়ত যিসকল ছাত্ৰ ছাত্ৰী পঢ়িছে বা আজিকালি যুৱ প্ৰজন্মৰ যি মানসিক অস্থিৰতা আহিছে, গতিকে তাক সুস্থিৰ কৰি তুলিবৰ কাৰণে এনেকুৱা ধৰণৰ এৱাৰনেছ বা সজাগতাবিলাক খুব দৰকাৰ হৈছে। গতিকে এই ছাত্ৰ ছাত্ৰীসকলৰ যি যুৱ উশৃংখলতাই হওক বা মানসিক ভাৰসাম্যতাহীন হোৱাক আমি লক্ষ্য কৰি এই অনুষ্ঠানবিলাক পাতি আমি ছাত্ৰ ছাত্ৰীসকলক এক সুস্থ আৰু শৈক্ষিক পৰিৱেশ গঢ়ি তুলিবৰ কাৰণে আমি আহ্বান জনাই এই অনুষ্ঠানটো পাতিছিলোঁ। মূলতঃ আমি টেঙাখাত মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰী আৰু অঞ্চলটোৰ উন্নতিৰ কাৰণে আমি গতানুগতিকভাৱে আৰু কিছুমান নতুন আঁচনি আৰু অনুষ্ঠান পাতি পেলাই আমি কামখিনি আগবাঢ়ি গৈছোঁ। গতিকে আমি পুনৰ কৈছোঁ যে আজি এই 77 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে আমি ইয়াত যি সমবেত হৈছোঁ, গতিকে সকলোকে পুনৰবাৰ আমাৰ মহাবিদ্যালয়ৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছতে আজি এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি আমাৰ মহাবিদ্যালয়ৰ যিসকল NCC কেডেট আছে তেওঁলোকে আমাক মাৰ্চ পাষ্ট কৰি দেখুৱাব। গতিকে আপোনালোকে সকলোৱে ইয়াক উপভোগ কৰিব, খুব আনন্দদায়ক হ'ব বুলি ভাবিছোঁ। আৰু আমাৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয় আমি ঘোষণা কৰিব বিচাৰিছোঁ যে মহাবিদ্যালয়ৰ যিসকল NCC কেডেটে ইতিমধ্যে প্ৰাক্তন NCC কেডেট হিচাপে হৈছে, তেওঁলোকে ইণ্ডিয়ান আৰ্মিত মানে তেওঁলোকে চাকৰি পাইছে আৰু তেওঁলোকৰ ধৰণৰ 3জন আজি ইণ্ডিয়ান আৰ্মিত চাকৰি কৰি থকা ছাত্ৰ বা NCC কেডেটে আজি তেওঁলোকৰ ছুটীত আহি পেলাই আমাৰ মহাবিদ্যালয়ত এই কাৰ্যসূচীত যোগদান কৰিছে। এইটো আমাৰ মহাবিদ্যালয়ৰ কাৰণে অত্যন্ত গৌৰৱৰ বিষয়। ধন্যবাদ। টেঙাখাটৰ পৰা ব্ৰজেন গগৈ, ৰিপৰ্ট এনিটাইম 24। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিজ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, 5th ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ, GS ৰোড, গুৱাহাটী।